অনির্দিষ্ট কাললৈ পিছুৱাই দিয়া হয় কাজিৰঙা উৎসৱ। অহা 5, 6 আৰু 7 জানুৱাৰীত অনুষ্ঠিত হোৱাৰ কথা আছিল কাজিৰঙা উৎসৱ। বিশ্বৰ পৰ্যটকৰ আগত কাজিৰঙা জৈৱ বৈচিত্ৰ আৰু ইয়াৰ কাষৰীয় অঞ্চলৰ লোক সংস্কৃতি, গীত মাত আদি দাঙি ধৰাৰ মানসেৰে অনুষ্ঠিত হ'বলগীয়া কাজিৰঙা উৎসৱ পিছুৱাই দিয়া হৈছে। বোকাখাট মহকুমা প্ৰশাসন আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৃষ্ঠপোষকতাত আয়োজিত এই উৎসৱ ৰাজ্যৰ সাম্প্ৰতিক পৰিস্থিতিৰ বাবে পিছুৱাই দিয়া হৈছে বুলি জানিব পৰা গৈছে। ৰাজ্যৰ পৰিস্থিতিৰ উপৰিও কাজিৰঙালৈ অহা পৰ্যটকৰ সংখ্যা হ্ৰাস হোৱাৰ বাবেই এই কাজিৰঙা উৎসৱ অনিৰ্দিষ্ট কাললৈ পিছুৱাই দিয়া হৈছে বুলি জানিবলৈ দিয়ে বিবেক শ্যামে।